হ্যালো নাং, কেন খবর? ভাল নাং, এক মিনিট এই মানুহ এজন লগ পাইছো, এক মিনিট দেই, মই অলপ পিছত কল বেক কৰি আছো। মই এইফালে যাম, মোক পইচা কেতিয়া দিবি? তই কেতিয়া মোক দিছিলি কচোন, দিন কেইদিন হৈ গ'ল কচোন? আজি এদিন হৈ গ'ল, পাগলা এটা লগ পাইছিলো, ইমান দুখি আছিলে। তোক পইচা মই দিম বুলি কৈছিলো না, তই বুজি নাপাও নেকি? হা পাগল কৰি, মই কাকো কোৱা নাই, কিবা ক'লো মই? মদ খাইখিনি পাট কৰি নাথাকিবি, চালা দুই বেট পাই যাবি। বাহিৰত কব নাপায় এইটো। কি হয় বাৰু, ইমান হৰধৰ কৰি আছে? এই কথা বহুত ডাঙৰ কথা এটা হ'ল নহয়, আজি মই বহুত ডাঙৰ সপোন এটা দেখিলোঁ। জানে কথাটো এনেকুৱা হ'ল যে মই যে সপোনটো দেখিলোঁ, তাৰমানে এনেকুৱা হ'ল মই এইটো যে খাম যে মৰি গ'ল যে, তাক সপোন দেখিলোঁ নহয়। কি কি যে মোক মাৰিব লৈছিলে নহয়, কি অলপতে সাৰ পাই গ'লোঁ দেই সপোনত। তই কোৱা কথা শুনি কিনে লাগিছে যে এনেকৈ তই বহুত বেয়া সপোন দেখিছ যেন লাগিছে। বহুত বেয়া সপোন দেখিছিলোঁ, বাকীটো কাৰণে সদায় মোকে সপোনত দেখাই থাকে তাকে মই পইচা দি থৈ আহিম। কি তোমাৰ মানে এইটো হ'ল যে তাৰ আশা থাকি গ'ল যে তুমি সেইটো পইচা দিবা, সেইটোৰ কাৰণে চাগে তোমাৰ বাৰে বাৰে সপোন আহি আছে। তাৰপৰা মই পইচা খাইছিলো, 10,000 টকা লৈছো দিয়া আছিলে, মানুহটো মৰি গ'লগে ন। দেখোন চাহটো ঠাণ্ডা হৈ গৈছে, খাবলে খা। ভাল লাগিল দেই চাহটো, ভাল লাগিল। এতিয়া মোৰ দোকানো যাব আছে, ঘৰো যাব আছে। চোৱা তুমি যদি এনেকুৱা হৈছে, তোমাৰ সপোন যদি আহি আছে, তেনেহ'লে এক কাম কৰিবা, তুমি বা পূজা কৰি লোৱা বা কিবা এটা কৰি লোৱা, তাৰপিছত শান্তি মনে হৈ যাব। ঐ পূজাটো কৰিবলৈ কি কৰিব লাগিব? মই প্ৰান্তিক বাবা এটা মই চিনি পাওঁ, সেইটোৰ লগত কথা পাতিম, মই তোমাৰ লগত কৈ দিম এইবোৰ সপোন তোমাৰ কি হৈছে, সেইজন বাবাই ক'ব পাৰিব।
মই এটা মোৰ ঘৰত বহুত দেৰি হৈ গ'ল, ৰাতিও হৈ গ'ল, দোকানতো যাব আছে, মই এতিয়া গৈ থাকো চাগে। তুমি আৰু চিন্তা কৰি থাকিব নালাগে, আজি নিশ্চিন্ত মনে শুইছোঁ, কাইলৈ মই এই বাবাজনৰ ওচৰত তোমাক লৈ যাম। ঠিক আছে, যোৱাগৈ না, ব'লা তো মই আগবাঢ়ি চাওঁ। ঠিক আছে, হ'ব, আজি ভালকৈ যাব লাগিব, এতিয়া শুব লাগিব, টোপনি ভালকৈ।